Hello everyone, আপোনালোকক আমাৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি আপোনালোকৰ মাজলৈ লৈ আহিছো কঠালৰ পিঠা ৰেচিপি। বলক তেনেহলে আজি আমাৰ ৰেচিপিৰ মাজলৈ আগবাঢ়ো। ইয়াত মই লৈছো পকা কঠাল প্ৰায় 10 কোমান। প্ৰথমতে ইয়াৰ পৰা গুটিখিনি গুচাই লওঁ। সাউক আটাইখিনি কঠালৰ গুটি গুচাই লোৱা হৈ গ'ল। এতিয়া এটা মই মিক্সাৰ জাৰ লৈ লৈছোঁ, তাতে গুচাই লোৱা কঠালখিনি দি দিছোঁ, লগতে দিছোঁ 2 চামুচ চেনি আৰু এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম। সাউক আমাৰ কঠালখিনি গ্ৰাইণ্ড কৰা হৈ গ'ল আৰু এটা মই বাতি লৈ লৈছোঁ আৰু বাতিটোত গ্ৰাইণ্ড কৰি লোৱা কঠালখিনি লৈ লৈছোঁ। এতিয়া ইয়াতে দি দিম আটা। আটাৰ ঠাইত আপোনালোকে ময়দাও দিব পাৰে। আটা মই অকণ অকণকৈ দি ভালদৰে এইখিনি সানি লৈছোঁ। আপোনালোকে চামুচেৰে এইখিনি মিহলাই ল'ব পাৰে। আৰু ইয়াত মোৰ আটা লাগিছে প্ৰায় 1.5 কাপ। 1.5 কাপ আটা দিয়াৰ পিছত আমাৰ পিঠাৰ বেটাৰখিনি ৰেডি হৈ গৈছে। আৰু এতিয়া ইয়াতে দি দিছোঁ প্ৰায় 1 চিকুটমান নিমখ। নিমখ দিয়াৰ পিছতো মই আটাখিনি আকৌ এবাৰ ভালদৰে সানি লৈছোঁ। এতিয়া গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত ইয়াতে দি দিছোঁ ৰিফাইণ্ড তেল। আৰু তেলখিনি গৰম হোৱাৰ পিছত এতিয়া মই হাতেৰে এনেদৰে এখন এখনকৈ পিঠাতেলত দি যাম। আৰু পিঠা দিয়াৰ সময়ত গেছৰ ফ্লেমটো মিডিয়াম ৰাখিম। আপোনালোকৰ নিজৰ পচন্দ অনুসৰি পিঠাকেইটা ডাঙৰ বা সৰু কৰিও বনাই ল'ব পাৰে। তেলত পিঠাখিনি দিয়া হোৱাৰ পিছত গেছৰ ফ্লেমটো মিডিয়াম ৰাখিম আৰু লাহে লাহে এখন এখনকৈ পিঠাখিনি লুটিয়াই দিম। চাওক আমাৰ আটাইকেইটা পিঠা লুটিয়াই দিয়া হৈ গ'ল আৰু এই সময়তো গেছৰ ফ্লেম মিডিয়ামটো লৈয়ে ৰাখিম। লাহে লাহে পিঠাৰ কালাৰ সলনি হ'বলৈ ধৰিছে আৰু পিঠাকেইটা ৰঙচুৱা নোহোৱালৈ এইখিনি ভাজি ল'ম। চাওক আমাৰ পিঠাকেইটা দুয়ো ছাইড খুব ধুনীয়াকৈ ৰঙচুৱা হৈ গৈছে আৰু এতিয়া পিঠাকেইটা নমাই থ'ম। চাওক আমাৰ পিঠাখিনি খুব ধুনীয়া কালাৰ আহিছে আৰু খুব ধুনীয়াকৈ ফুলি উঠিছে আৰু একেধৰণে বাকী থকা পিঠাখিনিও মই বনাই ল'ম। যদি আপোনালোকৰ পিঠা ৰেচিপিটো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পোনপ্ৰথমে পায়। চাওক এই পিঠাকেইটাও আমাৰ হৈ গ'ল আৰু এইকেইটা পিঠাও এতিয়া নমাই থ'ম আৰু আজি আমাৰ কঁঠালৰ পিঠা ৰেডি হৈ গ'ল। চাওক পিঠাকেইটা মই এবাৰ দেখাই দিছোঁ, খুব ধুনীয়া হৈছে আৰু বহুত বেছি কোমল হৈছে। যদি আপোনালোকে কঁঠালৰ পিঠা এনেদৰে খোৱা নাই এবাৰ বনাই খাবচোন, খাবলৈ খুবেই ভাল হয়। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।